সপোন স্নায়ুৰ শিথিল তৰংগেৰে হীৰাৰ দৰে উজ্জ্বল এটা সপোন অকস্মাত আহি মোৰ হৃদয়ত আশ্ৰয় ল'লে। শস্যৰ সুঘ্ৰাণ মাটিৰ লুণীয়া স্বাদ বিয়পি পৰিল শৰীৰৰ তন্তুৱে তন্তুৱে। সময় অশ্ৰুতলমল চিতাভস্মৰ স্তূপৰ মাজেৰে জঁপিয়াই আহে ভয়াল ক্ষিপ্ত বাঘ। অশ্ৰুতলমল চিতাভস্মৰ স্তূপৰ মাজেৰে জঁপিয়াই আহে ভয়াল ক্ষিপ্ত বাঘ। থৌকি বাথৌ হৃদয়ে হৃদয়ে হেন্দোলনি তোলে তেজৰ দ্ৰুত প্ৰবাহ। ধুমুহা শ্বাসৰোধী ধুমুহাৰ ৰাতি শোণিতৰ শীতল সোঁতত থোপ খাই থকা মেঘবোৰ চেকুৰিছে। শ্বাসৰোধী ধুমুহাৰ ৰাতি শোণিতৰ শীতল সোঁতত থোপ খাই থকা মেঘবোৰ চেকুৰিছে। ৰক্তস্ৰাৱী হৃদয়ৰ সোণোৱালী ছাঁ ক্ৰমে সৰ্পিল ৰেখা হৈ আকাশৰ ইফালে সিফালে বগাই গৈছে। যৌৱনৰ স্তম্ভিত স্তূপত থিয় দি মই ভাবিছোঁ, যৌৱনৰ স্তম্ভিত স্তূপত থিয় দি মই ভাবিছোঁ, এদিন মেঘ হ'ব খুজিছিলোঁ। বাঁহীৰ মাত এন্ধাৰেৰে যাওঁতে যাওঁতে পোহৰৰ শংখ নিনাদ শুনিলোঁ অকস্মাত। এন্ধাৰেৰে যাওঁতে যাওঁতে পোহৰৰ শংখ নিনাদ শুনিলোঁ অকস্মাত। বজ্ৰৰ বাবে থোৱা মোৰ হাড়ত অনুভৱ কৰিলোঁ বাঁহীৰ মাত। বাঁহীটো তেজত হাড়ৰ মাজত লুকাই আছিল অতকাল। তাত থোপাই থৈছিলোঁ সময়ৰ কিছুমান শুকান পাত। পাতবোৰ আঁতৰাই দিলে কোনে? পাতবোৰ আঁতৰাই দিলে কোনে? কাৰবাৰো শিখনি স্নিগ্ধ হাত